পার হইছে পার আৰু ভণ্টিহঁতে গাৰো ড্ৰেছ পিন্ধি খুব ধুনীয়াকৈ ফটো উঠিছে হ্যালো গাইজ, এইটো আমার খাম্প আর বর্তমান আমি পিকনিকর বাজার করবো যা পালছো, মানে প্রতি বছর ধরে এইবার পিকনিকর মানে আমি যাম, তো পিকনিকর বজার করিম আজি, মানে অহাকালি যাম, আজি বজার করিম। আর আমার খাম্প তো খাম্প কই দিয়ে আমার 1000 সাবস্ক্রাইবার কমপ্লিট হয়েছে, কই দিয়া তো হাই তা সহায় কই দিয়া, হাই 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 কই দিয়া আপনি, তো বলক আমি এটা পিকনিকর বাজারটা করি। তো গাইজ কি খবর আপনার? আর আমি যেহেতু প্রতি বছরে পিকনিক যাও, এইবারও আমি পিকনিক যাম অন্যবারের দরে, গতি আপনাদের আগর পিকনিক দেখা নাই, আগতে যেহেতু মই ইউটিউব করা নাছিল, তো ইউটিউব চ্যানেল আছিল মোর, এইবার হয়তো ফার্স্ট পিকনিকর ভিডিও হবো মোর এইটো। আর আমি মানে গাঁওর লগর কেইটাই যেহেতু যাও প্রতি বছরে, আর ধ্রুবহত যাব, সিহতে মাতিব গেছে, তো আমি গোটেকেইটা বজার করব যাম, তো কিছু মজালাম বজার করতেও, আর আপনার দুই একটা ক্লিপ দেখাব চেষ্টা করিম বজার করার। আর যাওয়া ভিডিওটো ইন্ট্রো দিয়া নহল, তো হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু আওয়ার ইউটিউব চ্যানেল, আর আপনাদের চাই আছে রিপুজ ব্লগ। তো আমি সিধা এটা বজার লি যাও, আপনার বজারত লগ পাম। গাইজ আমার এটা বাজার করা খিলাড়ি এই শর্মা আনন্দ বাজারের বাই বাজার করবা আইসি কয়া উচিত লগি, এবার বাজার করা চলি কম হয়েছে আমার বাপ মুহূর্ত, আজি কালি পিকনিক আজি দালি ক্যান্সেল করবা কই আছি, পিন্ধি গেছাই চেণ্ডেল মুখে দিকে ভাইটি হান্টা হান্টা বাপের বিয়া লাগি হ্যাঁ বাকি দাম তোমার মুখে আনাই নহয় সেইকাৰণে কৈছো, চোৱা তোমাৰ মুখ হৈছে না, মই ধুবৰ তাতে আছে, আছে আছে, পাৰ্মিশ্যন নলগে ভিডিঅ' কৰিব নোৱাৰি, তোমার মুখ আহাই নাই, মই আহা কৰি আছো ভিডিঅ', বেছি ভাই বেছি লেভেল কথা নকবি গম না, আমাক তো বেছি বেলেগ কথা নকবি দেই বাবা পানব লাগছিল আর নো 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 কিটা কইছি 20 টাকা কেজি মই 10 টাকা কইছো দাদা কি মই তো কাস্টমার কবা বড় 10 টাকা তুমি আপনি কি 30 টাকা কব নাকি বলি এ বিলাহি কি মান কেজি 40 বাজার মানু করে লেভেল লেভেল দেন বহুত দেখাবো নে দেখা লেভেল দেন কথা হ্যাঁ বিন নাই শুনে বিন সরব কি দাম বিনে ভবানী পুরন পাতি বিন সর্বটে কমকে পিকনিকর মেইন বস্তু নিবা আইছো বক্স, আর সিদ্দিক ভাই ভাল বক্স দি দিবি দে, বেয়া বক্স নাই আমাক ডিজে দুটা দি ঘুমঘুমে থাকা দুটা দি, হ্যাঁ বসেন ডাঙিয়ে আন দে
Le rangian, ekla rangian. Oh, hey manu tu jadi tu ekla rang mana rekod buat. Oh, formada. Beli kor karnya like no kalau video tu proses no karnya tak kor di balik. Kamsa apa tadi balik? Oh, eh kyo kimi ni like kor cuma. Beria. Apa sen mister lah? Dunia kan macam macam ni. Sangat apa masena? Pasti. Eh, apa sen? Deh. Beria. Eh, sa. Eh, sakar tu halga saya je. Eh, tuh ini saya je. Bapa gaduh. Eh, Ruho. Zaza. Good morning guys. Aru etia samoy ase ratibuar sare sare ta. To bahut thanda, ekdom gasa jol kiwa thanda lagi ase. Aru ekon amar gari ase dekhise apnaloke light joli ase. To bostu bostu uthai ase. Talo jailo phota phota apnalok dekhaisu. Sai thao moja lagibo moja enjoy. To guys, bostu khini ami ready kori asu pore age. Aru ya hauro uparot. Etu no pasor ta. Dada good morning. Happy birthday. Happy birthday. Lagun ra video bano. Banesu. Video bano na jana. Ami picnic sabola jam, khabole na jatu. Ami sabola jam. Prosene korchot mare ko ja. Bias. Ki koribula sabola jam. Boro logo jabi na ki khaibe. Ya. Korchot mare jo ekdom. Guys, ami ene ko jatra tu arambho korilu picnic or amar gaur logor keitar logot to gelo. रंजन पूरे माते की खाज खाज कोई पाते मन मन बोलिया करे को को कुली माते तुम्हारे जे आज ये रागे नियरतो रंग खाने गाइस फाइनली आमी आही आपन लोगे देखिसे एतिया अंधार पुरा पोहर होय गल आरो आमी आही बालु पलाकबारी आरो एतिया लोगोर से अमर कोंकण आरो आमी एटा माने ब्रेकफास्ट एटा करिलों जेतु राती पय आइसु एको पा नाय तो होरु एटा ब्रेक लिसु याते ब्रेकफास्ट करिलो आमी गोटे केताय नाकी कोंकण तो या कोंकण अमर लोगोट आइसे केने लागबो मजा आगे तो एटा होरु ब्रेकफास्ट करिलो আৰু ইখিনিতে আপোনালোক এটা কথা কও মানে উকিয়াম হোমৰ লগতে যে পাস লোৱাৰ নামত এটা বহুত খেলিমেলি হৈছে তো আপোনালোকে যদি উকিয়াম যায় তিন ঠাইতে আপোনালোকে পাস দিব লাগিব আপোনাৰ এটা ৰাস্তাৰ কনষ্ট্ৰাকচনৰ কাৰণে লৈছে হেতু বাৰু ঠিকে আছে কিন্তু এটা মাজত যিটো পাৰ্টি আছে সেই পাৰ্টিটো মানে 100 টকা কৈ লৈছে হেতু এনেই পাসটো লৈছে আপোনালোকে সেই পাসটো নিদিব একদম গেটৰ সন্মুখত আমি এইটো যিটো পাস দিলো এইটো আপোনালোকে দিব এইটো মানে গাইস ফাইনালি আমি আহি পালো উকিয়াম পিকনিক স্পট আৰু ইয়াৰে মানুহক বহুত গাড়ী আছে আৰু হেইটো নদীটো কেমৰ আৰু আমি ইয়াতে বস্তু বস্তু আমি মানে ইয়াতে এতিয়া নামো আমাৰ প্লেচ টু হল এটো তো আমাৰ গাড়ীখন ইয়াতে পার্ক কৰি আছে বস্তুখিনি নমৰ কাৰণে তো গাইজ আমি ফাইনালি আমাৰ গটে কমপ্লিট একদম সব আছে আৰু এনেকৈ ব্ৰেকফাষ্টো দি আছে তো ইয়াতে বহুত মানে হাল্লা হৈ আছে গম নাপায় আৰু বহুত মানে মিউজিক চলি আছে তো কপিৰাইট লাগিব পাৰে ভিডিওটো দিব পাৰো না তো তাকো গম নাপাও আৰু বাকী পৰা আছে কোন কেনে Yeah. Hey,
আৰু গাইজ আমি এতিয়া গোটেইকেইটা আছে পিছফালে আৰু ইয়াতে বোলে এটা ৱাটাৰফল আছে, তো আমি ৱাটাৰফলটো কোনফালে আছে নাজানো, তো ৱাটাৰফলৰ সন্ধানত আমি গোটেইকেইটা যাই আছোঁ বুলি বুলি মস্ত ৰ'দ, এই ৰ'দে ৰ'দে বুলি বুলি যাই আছোঁ ৱাটাৰফলটো বিচাৰি। আৰু আমাৰ এই ট্ৰেকিঙৰ মেইন মানুহজন মানে ৱাটাৰফল বিচাৰা আগত পৰাক, তো গোটেইকেইটা যাওঁ আপোনালোকক যদি ৱাটাৰফলটো যাই পাওঁ দেখাম। আৰু গাইজ আমি দুখন ব্ৰিজত আছোঁ, আপোনালোকে ব্ৰিজখন দেখিছে, আৰু এইখন ব্ৰিজত উঠাৰ নামতো আমাক 10 টকাকৈ লৈছে, কি ক'ম আৰু, পাৰ পাৰ্চন 10 টকাকৈ লৈছে, বিজনেছে আৰু, বিজনেছতে আছে চব। তো চাওক ভিউটো কেনে, পিছফালে চাওক একদম জুই, আৰু আমি একদম নদীৰ মাজত, নদীৰ বুকুত একদম। মাইকেল কেনে লুচি আমাক শুনা, 10 টকা 10 টকা ইখান ব্ৰিজৰ উঠাৰ নামত মানে শাকু শাকু খেলৰ উঠাৰ নামত 10 টকা লৈছে, কি ক'ম আৰু, কি ক'ম গাইজ। আৰু গাইজ আমি এতিয়া সেইফালৰ পৰা ফুৰি চুৰি আহিলোঁ, আৰু দুই এটা তাত শাকুখনত ইনষ্টাগ্ৰামৰ কাৰণে ৰিলচ, ইনষ্টাগ্ৰামৰ ৰিলচৰ কাৰণে দুই এটা ভিডিঅ' কৰি ল'লোঁ। আৰু কি আছিলে, আপোনালোকে এতিয়াও যদি ইনষ্টাগ্ৰামত মোক ফ'ল' কৰা নাই তো ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব, ডিছক্ৰিপশ্যনত লিংক দিয়া আছে। আৰু গাইজ আমি এতিয়া এইফালে আমি আহিছিলোঁ নদীত, আৰু ইফালে এইটো গাৰো ড্ৰেছ বুলি কয় যদি ভুল নহয় মোৰ, আৰু ইয়াত ভণ্টিহঁত তোমালোকে ক'ৰ পৰা আহিছা, তো নলবাৰীৰ পৰা আহিছে, আৰু ভণ্টিহঁতে গাৰো ড্ৰেছ পিন্ধি খুব ধুনীয়াকৈ ফটো উঠি আছে, গাৰো ড্ৰেছ পিন্ধিছে খুব ধুনীয়া লগা হৈছে। আৰু আপোনালোকেও যদি আহে ইয়াতে গাৰো ড্ৰেছ পিন্ধি ফটো উঠিব পাৰে, ফটোশ্বুট কৰিব পাৰে, এইফালে আছে, তো ভাল লাগিল লগ পাই। তো গাইজ আমি এতিয়া এই নাওত উঠিছোঁ, দেখিছে আপোনালোকে, আমি যাম ৱাটাৰফলটোত, আৰু এতিয়া নাওত আমি এনেকুৱাকৈ পানী পানী একদম নদীৰ মাজে মাজে ৱাটাৰফলটোলৈকে যাম। তাৰো গাইজ আমি এতিয়া সাপুখনৰ তলেদি পাৰ হ'ম, সেইপাত বহুত চাপৰি ভাল লাগিব দেই, পাৰ হৈছোঁ পাৰ, আমাৰ দিগনাও তাতে আছে, তো আমি আধাৰ পৰা আছে, উঠে না নুঠেবা, আৰু উঠে না নুঠেবা, আজনো ফুৰি যাম, নকলে নকলে জানো, ঘূৰ ঘূৰ বা জীৱন দাদা, মোৰ ক'ত নাজনো, মই চশমা কৰিছো, আ চশমা মোৰ তাতে, সজন নাজনো, মই মোৰটো ক'ত আছে, পৰাই গলিছো, হাই ভাইটি, বঢ়িয়া, সজন নাজনো, মই ক'ত আছো, কেনেকুৱা লাগিল, কেনেকুৱা লাগিল, নালাগে নেকি, হ'ব দে আমাক ঘূৰি হ'লে, তাতো ঘূৰি আহিবি না, এ ঘূৰিয়া ঘূৰিয়া ঘূৰিয়া, হে আহাৰ কেন ধুমা, হা অ টেক্স আছে নেকি, ৰোড টেক্স আছে, হয় নেকি, কাগজ পাতি আছে, নে টোলগেট আছে নেকি, টোলগেট, টোলগেট আছে, আগ হেলমেট নাই। আৰু গাইজ আমি এনেকৈ হাঁহি ফূৰ্তিৰ মাজেৰে এতিয়া এইটো পাৰ আহি পালোঁ, আৰু এতিয়া আমি যিটো ৱাটাৰফল আছিল সেই ৱাটাৰফলটোলৈ ট্ৰেকিং কৰি আছোঁ গোটেইকেইজন, আৰু পিছফালে বহুত মানুহ আছে, আৰু ইফালে আছে বহুতে ৱাটাৰফলটোত যাই আছে, তো আপোনালোকক দেখাম ৱাটাৰফলটো, ভিডিঅ'টো চাই থাকক। অলৰাইট গাইজ আমি ফাইনেলি ট্ৰেকিংটো কমপ্লিট কৰিলোঁ, আৰু আপোনালোকক দেখালোঁ এইটো ৱাটাৰফলটো, হয় চাওক কি ধুনীয়া হয়, খুব সুন্দৰ হয়, বহুত ভাল লাগিছে আহি। আৰু আমাৰ আহোঁতে পাহাৰৰ ওচৰতে যিমানখিনি আমাৰ মানে ভাগৰ লাগিছিল বা গৰম লাগিছিল, ইয়াত আহি একদম পূৰা ফুল হৈ গৈছোঁ মানুহ, তো অলপ ৰেষ্ট লৈ লওঁ, ইয়াত দুই এটা ৰিলচৰ কাৰণে শ্বট লৈ লওঁ। আৰু গাইজ আমি গোটেইকেইজনে এতিয়া ৱাটাৰফলটো চাই আহিলোঁ, আৰু এতিয়া বহুত লেট হৈ গ'ল, প্ৰায় 3টা বাজে, আৰু এতিয়া আমি ভাত খাওঁ, তো আপোনালোকক ভাত খোৱা দুটামান শ্বট দেখাম, চাই যাওঁ আপোনালোকে।
আপোনাৰ সাউণ্ড একদম আপোনাৰ শুনা নাপাব একদম পুৰা ডান্স হৈ আছে ইয়াত গাইছে আমি বহুত এনজয় কৰিলোঁ আপোনালোকে দেখিলে গোটেই ভিডিঅ'টো আপোনালোকে দেখাব চেষ্টা কৰিছোঁ যিমানখিনি পাৰোঁ আৰু বিশেষকৈ ইয়াত না বহুত গান বাজি আছে তো বহুত মানে কপি যোৱা চান্স আছে তো আপোনালোকক যিমানখিনি পাৰোঁ দেখুৱাব চেষ্টা কৰিছোঁ আৰু বাকী আমি ইয়াতে কাষত এখন গাঁও আছে তো গাঁওখন অলপ এতিয়া ফুৰিবলৈ আহিছোঁ আৰু বাকী আমাৰ গাড়ী একদম ফুল্লি লোড হৈ আছে তো আমি এতিয়া যামেই বেছি দেৰি নকৰোঁ যিহেতু বহুত ভাগৰ লাগিছে বহুত এনজয় কৰিলোঁ আৰু গাঁওখনত যিটো এটা চাৰ্চ আছে সৰু তো আমি ইফালে অলপ ফুৰিব আহিলোঁ বাকী বিশেষ একো নাই আমি বহুত এনজয় কৰিলোঁ আৰু এইখন গাঁওখন চাওক কিমান পরিষ্কার হয় বাকি এইখানে আসিল ভিডিওর যদি আপনার ভিডিওটি ভাল লাগে লাইক কমেন্ট সাবস্ক্রাইব এন্ড শেয়ার করে দিব আর অন্য একটি ভিডিওত পাম টিল দেন বি সেফ এন্ড হ্যাপি বাই বাই